জয় মা লক্ষ্মী নমস্কাৰ বন্ধু বান্ধৱীসকল পোন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল অসমীয়া নতুন বছৰটোত মা লক্ষ্মীৰ কৃপাত কেইটামান বিশেষ ৰাশিৰ অত্যন্ত শুভ হ'বলৈ গৈ আছে এই ৰাশিকেইটা আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব আৰু কিছু উপায়ো আপোনালোকে এই বছৰটোত আপোনালোকে লাভ কৰিব বন্ধু বান্ধৱীসকল এই পাঁচোটা ভাগ্যশালী ৰাশিৰ ভিতৰত প্ৰথম যি ৰাশিটোৰ কথা ক'বলৈ গৈ আছোঁ সেই ৰাশিটো হৈছে মেঘৰাশি মেঘৰাশি জাতক জাতিকাসকলৰ অসমীয়া এই নৱবৰ্ষটোত এটা ভাল প্ৰতিফলন দেখিব কিছু সমস্যা আহিলেও মা লক্ষ্মীৰ কৃপাত আপোনালোকে এই সমস্যাখিনি সমাধান কৰিব পাৰিব আপোনালোকৰ আৰ্থিক অৱস্থা পূৰ্বতকৈ ভাল হ'ব মা লক্ষ্মীৰ আশীৰ্বাদত ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষা লাভৰ ক্ষেত্ৰত বহুতো সুবিধাৰ লাভ কৰিব কিছুমান বিষয়ৰ সন্দৰ্ভত আপোনালোকৰ ওপৰত যদি মানসিক চাপ আহে বা কিছু আপোনালোকৰ টকা পইচাক লৈ চিন্তা যদি এই বছৰটোত আহে সমস্যাখিনি সমাধান কৰিব পাৰিব মানসিক চাপমূত্ৰ হ'ব বন্ধুসকল মানসিক চাপত পৰি থকাসকলে কিছু এই সমস্যাৰ পৰা বিভিন্ন সমস্যাৰ পৰা আপোনালোকে ওলাই আহিব পাৰিব কেৰিয়াৰৰ বাবে মধ্যমীয়াৰ পৰা আপোনালোকৰ উন্নত হ'ব এই বছৰটোত ব্যৱসায়ীসকলৰ বাবে যথেষ্ট ভাল হ'ব অৱশ্যে আন এজন ব্যৱসায়ীৰ বাবে উত্তেজনা হ'ব পাৰে এই বছৰত একে সময়তে আপোনাৰ বৈবাহিক জীৱনৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ বৈবাহিক জীৱন অত্যন্ত শুভ হ'ব ভুল বুজাবুজিখিনি দূৰ হ'ব আপোনালোকৰ মাজত বুজাবুজিৰ বৃদ্ধি পাব আপোনাৰ আৰ্থিক অৱস্থা মা লক্ষ্মীৰ কৃপাত পূৰ্বতকৈ উন্নত হ'ব স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা চালে আপোনালোকৰ স্বাস্থ্যৰ কিছু মধ্যমীয়া হৈ থাকিব এই বছৰটোত প্ৰতিকাৰ স্বৰূপে আপোনালোকে দক্ষিণা গুড় মচু দাইল ৰঙা কাপোৰ আপোনালোকে এই বছৰটোত দান কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব দ্বিতীয় ভাগ্যশালী ৰাশিটো হৈছে কৰ্কট ৰাখি কৰ্কট ৰাখি জাতক জাতিকাসকলে এই অসমীয়া নতুন বছৰটোত মা লক্ষ্মীৰ কৃপাত বিভিন্ন কামত সফলতা লাভ কৰিব আপোনালোকৰ আৰ্থিক অৱস্থা পূৰ্বতকৈ বহুত গুণে ভাল হ'ব আপোনাৰ জীৱনত সুখ কঢ়িয়াই আনিব অৱশ্যে আপোনালোকে ধৈৰ্য ধৰিব লাগিব কিছুমান পুৰণি জটিলতাৰো আপোনালোকে এই বছৰটোত সমাধান কৰিব পাৰিব আপোনাৰ বৌদ্ধিক ক্ষমতাৰ পৰা আপুনি উপকৃত হ'ব আপুনি এই বছৰটোত ভ্ৰমণ কৰিব পাৰিব ভ্ৰমণৰ যুগ বেছি দেখা পোৱা গৈছে প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থকা ছাত্ৰ ছাত্ৰী বা যিসকল ব্যক্তিৰ কষ্ট কৰি আছে তেওঁলোকে এটা ভাল ফলাফল লাভ কৰিব পাৰিব আপোনাৰ আৰ্থিক শক্তি বাঢ়িব আপোনালোকৰ ব্যৱসায়ত এটা ভাল প্ৰতিফলন দেখিব ব্যৱসায়টো আগবঢ়াই নিব পাৰিব কিন্তু এই বছৰটোত আপোনালোকে অপ্ৰয়োজনীয় খৰচৰ পৰা দূৰত্ব বজাই ৰাখিব লাগিব অপ্ৰয়োজনীয় খৰচ হ'ব পাৰে যিয়ে আপোনালোকৰ কিছু ক্ষেত্ৰত মানসিক চাপৰ বা কিছু চিন্তাৰ আপোনালোকৰ কাৰণ হৈ পৰিব পাৰে গতিকে এই বছৰটোত যদি আপোনালোকে খৰচ পাতি নিয়ন্ত্ৰণ কৰে এটা ভাল প্ৰতিফলন দেখিব মা লক্ষ্মী কৃপাত চৰকাৰী কৰ্মচাৰীসকলৰ পদোন্নতিৰ যুগ দেখা পোৱা গৈছে আদান প্ৰদানৰ দ্বাৰা আপুনি লাভৱান হ'ব বন্ধুৰ লগত আপোনালোকৰ সম্পৰ্ক বহুত বেছি ভাল হ'ব কোনো এটা বিষয়ক লৈ আপোনালোকৰ মানসিকভাৱে যদি কিবা বিভ্ৰান্তি আপোনালোকৰ আহিব পাৰে কিন্তু সেইখিনি আপোনালোকে সমাধান কৰিব পাৰিব মা লক্ষ্মীৰ কৃপাত ঘৰত সুখ সমৃদ্ধিৰ খঙক নিয়ন্ত্ৰণ কৰিলে ঘৰখনৰ পৰিৱেশটো অতি ভাল হ'ব প্ৰতিকাৰস্বৰূপে আপোনালোকে এই বছৰটোত আপোনালোকে সন্ধিয়াৰ সময়খিনিত তুলসী গছৰ তলত এগচি চাকি বন্তি জ্বলাব আৰু আপোনালোকৰ যি মনৰ ইচ্ছা যি আকাংক্ষা সকলো আপোনালোকে মা লক্ষ্মীক জনাব মনতে সেইখিনি ক'বলৈ নাপাহৰিব আৰু এই বছৰটোত পাৰিলে বগা কিবা বস্তু আপোনালোকে চাউল হওক চেনী হওক বগা কাপোৰ হওক এই বছৰটোত দান কৰিব মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ ঘৰত সুখ সমৃদ্ধি বৃদ্ধি পাব আপোনালোকৰ সমস্যাখিনিৰ সমাধান হ'ব অন্য এটা ভাগ্যশালী ৰাখি হৈছে কন্যা ৰাশি কন্যাৰাশি জাতক জাতিকাসকলৰ বাবে এই অসমীয়া নতুন বছৰটোত মা লক্ষ্মীৰ কৃপাত আপোনালোকে ভাল এটা প্ৰতিফলন দেখিব নতুন বছৰটোত ব্যৱসায়সকলৰ বাবে লাভ কঢ়িয়াই আনিব এইবাৰ আপোনালোকৰ বাবে বিদেশ ভ্ৰমণৰ সম্ভাৱনা আছে আপোনাৰ আৰ্থিক অৱস্থা আপোনালোকৰ পক্ষত থাকিব কিন্তু আপোনালোকে সিদ্ধান্ত লোৱাৰ সময়ত অতি সাৱধান হোৱাটোৰ প্ৰয়োজন আছে এই বছৰটোত কাৰণ যিকোনো ভুল সিদ্ধান্তৰ বাবে আপুনি ক্ষতিৰ সন্মুখীন হ'ব পাৰে ধ্যান ৰাখিব লাগিব মা লক্ষ্মীৰ কৃপাত ছাত্ৰ ছাত্ৰীসকলৰ বাবে বছৰটো অতি ভাল হ'বলৈ গৈ আছে প্ৰতিযোগিতামূলক পৰীক্ষাত ভাল ফলাফল পাব মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত মানসিক যদি চাপ কিছু সন্মুখীন যদি হয় সেই সমস্যাখিনিৰ পৰা সমাধান আপোনালোকে বা সেই সমস্যাখিনিৰ পৰা ওলাই আহিব পাৰিব সম্পত্তি আৰু বাহনৰ ব্যৱসায়িক পৰা লাভৱান হ'ব পৰিয়ালৰ সদস্যৰ মাজত তৰ্ক বিতৰ্কবোৰ কমিব স্বাস্থ্য ভাল হ'ব আপোনাৰ ৰক্তচাপৰ সৈতে জড়িত সমস্যাৰো সমাধান হ'ব প্ৰতিকাৰস্বৰূপে শুকান ফলৰ মিঠাই আৰু গাম আটাৰ লাড়ু দান কৰি দুখীয়া লোকক উপকৃত কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব দৰিদ্ৰ লোকক আপোনালোকে কিবা এটা সহায় কৰক এই বছৰটোত মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ ঘৰখনত ধনেধ উপচি পৰিব মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ বছৰটো সুন্দৰভাৱে পাৰ হ'ব যদি চেনেলটো নতুন হৈ ছাবস্ক্ৰাইব কৰি দিব অন্য এটা ভাগ্যশালী ৰাখি হৈছে বিষ ৰাশি বিষৰাশী জাতক জাতিকাসকলৰ বাবে এই বছৰটো জীৱনত নতুন নতুন ৰং ভৰাই তুলিব মা লক্ষ্মীৰ কৃপাত আপোনালোকে ভাল এটা কামত অধিষ্ঠিত হ'ব পাৰে আপোনালোকৰ বস্তুগত সুখৰ বৃদ্ধি অনুভৱ কৰিব এই বছৰটোত মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ বিষৰাশী জাতক জাতিকাসকলৰ ধন সম্পত্তি সন্মান আপোনালোকৰ বাঢ়িব এই সময়খিনিত প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থকা ছাত্ৰ ছাত্ৰী হওক যিসকল লোকে কষ্ট কৰি আছে এটা ভাল প্ৰতিফলন দেখিব আপোনাৰ কেৰিয়াৰত কিছু উৎসান পতন হ'ব কিছুমান প্ৰত্যাহ্বানৰ সৈতে কেৰিয়াৰৰ মধ্যমীয়াৰ পৰা উন্নত হ'ব কিছু সমস্যা আহিলেও মা লক্ষ্মীৰ কৃপাত আপোনালোকে সেইখিনি সমাধান কৰিব পাৰিব পাৰিবাৰিক বিষয়বোৰ চালে এই বছৰটোত মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ পুৰণি সম্পৰ্কবোৰ ভাল হ'ব আপোনালোকৰ ভাই ভনীৰ পৰা সম্পূৰ্ণ সমৰ্থনো লাভ কৰিব আপোনাৰ আৰ্থিক অৱস্থা মধ্যমীয়াৰ পৰা আপুনি এটা ভাল পৰ্যায়লৈ ভাল এটা উন্নত ফলাফল দেখিবলৈ সক্ষম হ'ব প্ৰতিকাৰ স্বৰূপে গুৰ তিল শুকান ফল আৰু চৰণীয়া আটাৰ লাড়ুৰে আপোনালোকে তৈয়াৰী মিঠাই দান কৰিলে এটা ভাল প্ৰতিফলন দেখিব এই বছৰটোত বন্ধুসকল অন্য এটা ভাগ্যশালী ৰাখিলেও আগবাঢ়িছোঁ যদি আপোনালোকে চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক এটা কৰি দিব কুম্ভৰাশি কুম্ভৰাশিৰ লোকসকলৰ বাবে এই বছৰটোত যদি কেৰিয়াৰৰ ক্ষেত্ৰত কিছু সমস্যাও আহে সেই সমস্যাখিনি সমাধান কৰিব মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ ধন সম্পত্তিৰ লগত যদি কিছুমান সমস্যা আছিল বহুদিনৰ পৰা আপোনালোকে কিবা এটা কামৰ সন্ধানত আছিল বিচাৰি পোৱা নাছিল তেনে লোকসকলৰ বাবে এই বছৰটোত অতি শুভ হ'বলৈ গৈ আছে বছৰ আৰম্ভণিৰ পৰা এটা ভাল প্ৰতিফলন দেখিব আপোনালোকৰ আত্মবিশ্বাস বৃদ্ধি পাব লগতে পঢ়া শুনাত অলপ অস্বস্তি অনুভৱ কৰিব পাৰে ছাত্ৰ ছাত্ৰীসকলে কিন্তু সেইখিনি ক্ষেত্ৰতো এটা ভাল প্ৰতিফলন বছৰটোৰ শেষলৈকে আপোনালোকে দেখিবলৈ সক্ষম হ'ব স্বাস্থ্যৰ প্ৰতি কিন্তু অলপ সাৱধান হ'ব লাগিব এই বছৰটোত আপোনালোকৰ গাঁঠিৰ বিষ আদি সমস্যাই আপোনালোকক অশান্তি দিব পাৰে অৱশ্যে এই বছৰটোত আৰ্থিক বিষয় আপোনালোকৰ বাবে উপকাৰী হ'ব সুখ সমৃদ্ধি বৃদ্ধি পাব আপোনালোকে এই বছৰটোত উপায়স্বৰূপে অন্ধ লোকক সেৱা আগবঢ়াওক কোনো যদি অন্ধ লোক আছে তেওঁলোকক কিবা বস্তু দান কৰক আপোনালোকে কপিলা গৰুলৈ সেউজীয়া ঘাঁহ তেলীয়াৰ খাদ্য কলা কাপোৰ আৰু লোহাৰ সামগ্ৰী গুণ আপোনালোকে এই বছৰটোত দান কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব পাৰিলে আপোনালোকে এই বছৰটোত আপোনালোকে নিজৰ ঘৰখন পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিব ঘৰখনৰ চাৰিও হ্ৰদ আপোনালোকে পৰিষ্কাৰ কৰি ৰাখিব ঘৰৰ চৌহ্ৰদত আপোনালোকে কোনো জাবৰ জোথৰ দম কৰি নাৰাখিব পৰিষ্কাৰ কৰি ৰাখিব ঘৰখনৰ দুৱাৰমুখটো আপোনালোকে পৰিষ্কাৰ কৰি ৰাখিব আৰু প্ৰত্যেক দিনে সন্ধিয়াৰ সময়খিনিত আপোনালোকৰ ঘৰৰ মূল প্ৰৱেশদ্বাৰত আপোনালোকে এগচি চাকি বন্তি জ্বলাবলৈ নেপাহৰিব যাতে আপোনালোকক মা লক্ষ্মীৰ প্ৰৱেশ ঘটে মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ এই বছৰটো সুন্দৰভাৱে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ধনে ধনে উপচি পৰক আৰু যিখিনি নীতি নিয়ম আছে ঘৰুৱাৰ সেইখিনি সুন্দৰভাৱে পালন কৰিবলৈ চেষ্টা কৰিব এটা সুন্দৰ প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব যদি ভিডিঅ'টোত নতুন হয় বা চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ লাভ কৰি থ'বৰ বাবে কমেণ্ট বক্সত আপোনালোকে অনুগ্ৰহ কৰি জয় মা লক্ষ্মী লিখিবলৈ একেবাৰে নেপাহৰিব